नमस्कार विश्वइट्स ब्लॉग यूट्यूब चैनल आपना लोग खोकोलो के स्वागत हम जाइए सु नोटों नेटा वीडियो लोए आरु माने मो अरुणाचल आसिलु तीन दिन माने अकल ट्रेवल कर थाकिलु तीन दिन हुबोय पोवा नाय सकुबु रंगा रंगा देखिसै सके तारपर एतिया आही पालु आजि आजि माने आजि रातिपा बजा दुटा तीनटा बजा आही पालु आरु आही पाए एटा बर्मनहतर माने गोरड गय मनोजत गोरड आहिलु आरु आहि मेलि सबे यात ए डान्सर भाई आसे मिगांग भाई आसे इफाले बर्मन भाई आसे आरु কবি কবি বৰমনে কিবা এটা কব বিচাৰিছে আৰু হে টিভি ভাই আছে টিভি ভাইত কি চলি আছে ৱৰ্ল্ড কাপ চলি আছে আজি ফাইনেল আছে যেতিয়া আমি সকলোৱে মানে এনজয় কৰি আছো সাপোর্ট কৰিছো অষ্ট্ৰেলিয়া ভাৰ্সেছ নিউজিলেণ্ড হ্যাঁ আৰু আপোনালোকে কাক সাপোর্ট কৰি আছে কমেন্ট কৰি জনাব আমি কাক সাপোর্ট কৰিম আমি কাক সাপোর্ট কৰিম নিউজিলেণ্ড মই নিউজিলেণ্ড মই নিউজিলেণ্ড কাৰণ নিউজিলেণ্ডে এবাৰ অ টি20 ৱৰ্ল্ড কাপ পালো অষ্ট্ৰেলিয়াও জিকা নাই সাগে কিন্তু নিউজিলেণ্ডক বেছি সাপোর্ট কৰিছো সবে এটা নিউজিলেণ্ডৰ কাৰণে চিয়ার কৰিম এটো সিক্স আউট ৱাও वाओ क्या शॉट मारा है बर्मन वाह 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 न्यूजीलैंड की तो तमाम खेली ऐसे दे बोरिया लगी ऐसे न्यूजीलैंड को खेल सा है ना बर्मन फटा फटी बर्मन ने जो पिया ऐसे फोर सिक्स वाला बात हुई थी हमारे सामने एक और इंडिया हुआ है तो किमान जो मिले थे ना घुसना घुसना वाला बात हुई थी इंडिया न्यूजीलैंड हार बहुत बेहतर लगी थी किंतु तार पसर पाया न्यूजीलैंड के सपोर्ट कर रहे आज यू न्यूजीलैंड फाइनल पैसे सब आए केन विलियमसन बहुत भल लगे बाहर पेशाब कर পেছাব কৰিব যাওঁতে দেখিছো আমাৰ সারে কি কৰি আছে চাও লড়া কি খুন্দি আছে আদা আদা ইস এইফালে বয়েল সবজি বনাই আছে ই আমাৰ কাৰণে বনাইছ নেকি নে আমি হুডা হুডা আমি নুখাকে যাব লাগিব কি ফাইনেল আছে রে উহু জলদি জলদি বনা চাব যাও আৰু বল চলি চলি ফাস্ট উইকেট গিৰি গল আৰু এইফালে আমাৰ বৰ্মনক সা পুৰা দুখ বেছেৰা লড়াৰ নিউজিলেণ্ডক বহুত ভাল পায় বোলে কেন উইলিয়ামছন বিশেষকৈ বেছি ভাল পায় বোলে ইয়াৰতো মতলবে নাই চাই আছে আৰু ফাৰ্ষ্ট উইকেট গল বেয়া লাগিছে মোক জাস্ট বেয়া লাগিছে ন এডভাৰ্টাইজ দি দিলে এতিয়া লৰাজনে কেন উইলিয়ামছনক ইমানে ভাল পায় মানে কেন উইলিয়ামছন বেটিং কৰিব আহিছে বুলি একদম টিভিৰ ওচৰতে বহি লৈছে আৰু একদম টিভিৰ ওচৰত বহি চাই একদম ইমানে ভাল পাওঁ নে কেন উইলিয়ামছনক বহুত ভাল পাওঁ এই টিমৰ কাক সবচে বেছি ভাল পাওঁ ৰোহিত শৰ্মাক ভাল লাগি যেতিয়া দুবাৰমান বেয়া খেলিলে হলো ভাল লাগি আৰু ইছ जिये বৰমনে উইলিয়ামছনক ইমানে ভাল পায় উইলিয়ামছন বেটিং কৰিব আহাৰ লগে লগে একদম টিভিৰ ওচৰতে বহি লৈছে এই সবে সবে বাকী সবে বিছনা চিনা শুই চাই আছে ই একদম টিভিৰ ওচৰ পাই চাব মানে চামে চাম মানে আজি পুৰা ফুল টু ছাপোৰ্ট নিউজিলেণ্ড ইয়াক বহুত ভাল লাগি যে তুমি বৰমনৰ উইলিয়ামছনে ছিক্সৰ ওপৰত ছিক্স মাৰি আছে খেলটো পুৰা জমি আছে হাই ফাই উইলিয়ামছনে ষ্টাৰ্কক মানে মিচেল ষ্টাৰ্কক মাৰাটো সাধাৰণ কথা নহয় আপোনালোকে যদি ক্ৰিকেট চাই জানে আৰু মিচেল ষ্টাৰ্কটোতো একদম ডেঞ্জাৰ বলাৰ মিচেল ষ্টাৰ্কট এতিয়াৰ অভাৰত কিমানটা কেইটা ফৰ মাৰিলে চাৰিটা ফৰ একটা ছিক্স পুৰা জমিলে লাষ্টত কিন্তু উইলিয়ামছন আউট হৈ থাকিলে 172 টাৰ্গেট দিছে এতিয়া খেল কি হয় জানো নাজানো এতিয়া ব্ৰেক টাইম আৰু আমিও ব্ৰেক লৈ এতিয়া ভাতটো ডিনাৰ কৰিলো ইয়াতে আৰু আজি মনোজৰ ঘৰতে আৰু নিউজিলেণ্ডৰ নামত নিউজিলেণ্ড জিন্দাবাদ আজি কাৰণ এইফালে আমাৰ মনোজ ভাইয়ে এইটো স্পেচিয়েল চাটনি লৈ আনিছে আৰু এইফালে ভাত ভাঢ়িছে বৰমন চল বেঠক ভাতটো খাও বুলি বহিছোঁহে খেল ভাতটো খাও বুলি বহিছোঁহে খেলটো আৰম্ভ হৈ গ'ল এতিয়া অষ্ট্ৰেলিয়া বেটিং কৰিছে কিন্তু অষ্ট্ৰেলিয়াক ছাপৰ্ট নকৰিলেও আজি অষ্ট্ৰেলিয়াৰ ডেভিড ৱাৰ্নাৰক বহুত ভাল লাগে অলপ সি ৰান মাৰক বাকী বুলি নামাৰিলেও হ'ব এতিয়া ভাতটো খাই লওঁ মজাকে বইল চব্জি দিব মনোজ নিমখ লাগিব তোক যেতিয়া খোৱালে নিমখ লাগিব গৰু হে কেতু বইল চব্জি এইফালে আলু আলু পিটিকা নিম্বু ৰাতি মনোজৰ ঘৰত আমি টিভি চাই থাকোঁতে মানে কাৰেণ্টটো গুচি গ'ল কাৰেণ্টটো গুচি যোৱাৰ কাৰণে আমি মানে মোবাইলত চাবলগীয়া হ'ল আৰু তাৰপিছত ঘৰত আহি গ'লোঁ আৰু ভিডিঅ' বনাব নোৱাৰিলোঁ আন্ধাৰত সেইকাৰণে নবনালোঁ আৰু এতিয়া জানিলে আৰু আপোনালোকে ৰিজাল্টটো এতিয়ালৈ চাগে অষ্ট্ৰেলিয়া হাৰিলে অ' চৰি অষ্ট্ৰেলিয়া জিকিলে বুলি আৰু অ' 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 এইটো আমাৰ আদি আৰু আনিছোঁ দুইজনে এইফালে পিছফালে দেখিছে নাই কাৰ্টুন চাই আছে এতিয়া টিংকুল টিংকুল চাই আছে এতিয়া লগাই নিদিলে এতিয়া মাকে অকলে চম্ভালিব নোৱাৰে কান্দি থাকে ভণ্টিহঁতেও স্কুল গ'ল চব স্কুল গ'ল অ' নেট শ্ল' হৈছে বেটা তেনেহ'লে ৰ না নেট চলিব নহয় অলপমান মানে শ্ল' হৈ গৈছে নেটটো
কি এটা অন্তিমন এটা আদিমন আদিমন র র নেট চলিব র না নেট চলিব র নেট চলিব নহয় না কান্দে অ অ হব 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 ঠিক আছে আজিলে ভিডিওটো ইমানতে সামৰিলো না জানো আৰু ঠিক আছে টাটা বাই বাই